So hello বন্ধুসকল ইয়ার আগর ভিডিওটোত আপোনালোকে চাইছিলে যে আমি রাঙাপাড়া কলেজৰ ফ্রেশার্সৰ প্ৰগ্ৰামৰ কাৰণে ডেকোরেশন কৰি আছিলোঁ So এইটো ভিডিওত আপোনালোকে রাঙাপাড়া কলেজৰ টিট্ৰাইবৰ ফ্রেশার্সৰ গুটেই প্ৰগ্ৰামটো দেখিবলৈ পাব সো ভিডিওটো শেষলৈকে চাই থাকক আৰু এনজয় কৰক সো ফ্রেশার্স প্ৰগ্ৰাম ষ্টাৰ্ট হৈছে আৰু এতিয়া বন্তি প্ৰজ্বলন হৈ আছে সো এইখিনি হোৱাৰ পিছত আমাৰ আদৰণী সভা আছে তাৰ পিছত আপোনালোকে ডান্স আৰু বহুখিনি দেখিবলৈ পাব Finally, injection is a medication. Medication is good. Dance. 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 D